মাজুলীৰ গড়মূৰত মৰ্মান্তিক ঘটনা সংঘটিত হৈছে। গছৰ ডাল ভাঙি বহু চৰাইৰ পোৱালীৰ মৃত্যু হৈছে। বিশটাকৈ আঘাতপ্ৰাপ্ত চৰাই উদ্ধাৰ কৰা হৈছে। চৰাইৰ ভৰ সহিব নোৱাৰি ভাঙি পৰে গছডাল। ঘটনাস্থলীত মাজুলীৰ বন বিভাগৰ লোক উপস্থিত হৈছে বুলি জানিব পৰা গৈছে আৰু আঘাতপ্ৰাপ্ত চৰাইসমূহক চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বন বিভাগৰ তৰফৰ পৰা। এই কিছু দৃশ্যাংশ দেখুৱাইছোঁ আৰু এয়া হৈছে মাজুলীৰ গড়মূৰৰ এটা দৃশ্য। আৰু এনেদৰে চৰাইৰ ভৰ সহিব নোৱাৰাৰ বাবে গছৰ ডাল ভাঙি পৰিছে আৰু যাৰ ফলত বহু কেইটা চৰাইৰ মৃত্যু হৈছে আৰু আনহাতে বিশটাকৈ চৰাই আঘাতপ্ৰাপ্ত হৈছে। চৰাইৰ ভাৰ সহিব নোৱাৰিয়ে ভাঙি পৰিছে গছৰ ভৰ সহিব নোৱাৰিয়ে ভাঙি পৰিছে গছৰ ডাল। তাৰপিছত ঘটনাস্থলীত মাজুলীৰ বন বিভাগৰ লোক উপস্থিত হৈছে বুলি জানিব পৰা গৈছে আৰু যি বিশটাকৈ আঘাতপ্ৰাপ্ত চৰাই আছিল সেই চৰাইসমূহক চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বন বিভাগৰ তৰফৰ পৰা। হয়, আমি অমৃবৃক্ষ আন্দোলনৰ কাৰণে ব্যস্ত আছিলোঁ। তেতিয়া আমি ইনফৰ্মেশ্যন পালোঁ যে এই গছৰ ডাল এজোপা আপোনাৰ PWD হাইব্ৰিড কেম্পাছত ভাঙি এই আপোনাৰ হামকোমাখিনি যোনটো আমাৰ আপোনাক ইংলিছত এছিয়ান অপেন বুলি ষ্টৰ বুলি কোৱা যায় সেইখিনি মানে মাটিত পৰি আছে। গতিকে আমি ষ্টাফ লৈ গ'লোঁ আৰু আমি টুৱেণ্টিটা হামকোমা ৰেস্কিউ কৰি আনিছোঁ। নাই, যিমানখিনি তলত মাটিত পৰি আছিলে আমি গোটেইখিনি মানে ৰেস্কিউ কৰি আনিছোঁ, বাকীখিনি গোটেই বেলেগ এটা গছত আছে। এতিয়া আমি ৱাইল্ড লাইফ ৰেস্কিউ চেণ্টাৰ জনাম, তাতে আমি যোগাযোগ কৰি আছোঁ। এতিয়াও মানে সঠিককৈ যোগাযোগ কৰিব পৰা নাই, আমি তথাপি চেষ্টা কৰি আছোঁ। বাকী আপোনালোকক পাছত জনাম। হয় হয়, CWRC।